নমস্কাৰ ইউটিউবৰ সকলো বন্ধু বান্ধৱীলৈ মই আজি পিঠা এবিধ খাবলৈ বনাইছিলোঁ অকমান আপোনালোককো শ্বেয়াৰ কৰিলোঁ কেনেকৈ বনালোঁ এয়া গভাৰৰ কাৰণে গাখীৰ একাপ লৈছোঁ গভাৰটো প্ৰথমতে ৰেডি কৰি লম এয়া পাউডাৰ মিল্ক কোকোনাট পাউডাৰ আৰু গুড়া লৈছোঁ মই হাফ কাপ ইয়াতে মিক্স কৰি ললোঁ গোটেইখিনি মিক্স কৰিব লাগিব গভাৰটো টেষ্ট আহিলেহে পিঠাখনৰ টেষ্টটো ভাল হয় এয়া পাউডাৰ মিল্ক হয় এয়া অৰ্গেনিক গুড় পাউডাৰ 3 চামুচ লম এয়া 3 চামুচ লৈছোঁ এইটো হল কোকো পাউডাৰ 1 চামুচ দিছোঁ ভাল টেষ্ট অহাৰ কাৰণে দিলোঁ খুব টেষ্টি হয় পিঠাটো এয়া কাজু কেইটামান লৈছোঁ গভাৰ ৰেডি হৈ গ'ল এতিয়া আহকচোন গুড়া কেইটা মই কেনেকৈ মাৰি লওঁ অকমান দেখাও আপোনালোকক এয়া 1/2 লিটাৰ পানী লৈছোঁ মই 1 চামুচ ঘিউ লৈছোঁ অকমান নিমখ দিলোঁ গুড়া দিলোঁ 2 কাপ গুড়াখিনি ভালদৰে মিক্স কৰি ল'ব লাগে উতলা পানী এয়া আটা নিচিনা মাৰি ল'ব লাগিব গুড়াখিনি কিমান ধুনীয়া হৈছে দেখিছেনে এতিয়া মই আধা ঘণ্টাৰ কাৰণে ৰেষ্ট কৰিম গুড়াটো ঠাণ্ডা হ'ব লাগিব সেই কাৰণে আধা ঘণ্টা ৰেষ্ট কৰিব লাগিব থাৰ্টি মিনিটছৰ কাৰণে ৰেষ্ট কৰিলোঁ এতিয়া ভালদৰে মই আটাৰ নিচিনা মাৰি লওঁ গুড়াখিনি খুব ধুনীয়াকৈ মাৰি ল'ব লাগে হৈ গ'ল মাৰা এতিয়া গোল গোল কৰি ধুনীয়াকৈ পিঠাৰ আকাৰ কৰি লওঁ মাজত এই গভাৰটো সোমাই দিছোঁ বনাবলৈ একদম ইজি হয় খাবলৈ বহুত টেষ্ট আপোনালোকৰ মোৰ ভিডিঅ'বিলাক চাই যদি ভাল লাগে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো টিপিব নাপাহৰিব আগলৈ নতুন নতুন ভিডিঅ' পাবৰ কাৰণে আৰু শ্বেয়াৰ কৰিব ভিডিঅ'টো লাইক কৰিব আলহী আহিলে আলহীক বনাই দিব খুব ভাল পাব আলহী খাই বেছি টান নহয় বনাবলৈও সহজ ল'ৰা ছোৱালী খাইও খুব ভাল পায় এই পিঠাটো
খুব ধুনীয়া ডিজাইন এটা হৈছে এয়া ৰেডি হৈ গ'ল এতিয়া মই তেলত ফ্ৰাই কৰিম গোটেইখিনি এয়া ৰিফাইন দিলো তেলটো গৰম হৈ গৈছে এতিয়া মই ফ্ৰাই কৰিম খুব মচমচীয়া হ'ব মচমচীয়া হোৱালৈ ফ্ৰাই কৰিব লাগিব অলপ কম জুইত ফ্ৰাই কৰিব লাগে ফ্ৰাই কৰা হৈ গ'ল ৰেডি হৈ গ'ল পিঠা এয়া পিঠা ৰেডি হৈ গ'ল মোৰ দেখিছে কিমান ধুনীয়া হৈছে খাবলৈ বহুত টেষ্টি হৈছে আপোনালোকেও ট্ৰাই কৰিব বনাবলৈ বনাই খাই চাব কেনেকুৱা হৈছে এয়া খুব ধুনীয়া হৈছে পিঠাকেইটা আৰু যদি আপোনালোকৰ ৰেচিপিটো ভাল লাগিছে সাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো কমেন্ট কৰিব কেনেকুৱা হৈছে লাইক কৰিব শ্বেয়াৰ কৰিব আজিলৈ আহিছোঁ দেই নমস্কাৰ